जकास एएसडीसी केएनसीए केएसए 24 प्लस सीसीयू एचडीएल एपीएचएलसी असोंग केदो अनाटोम डिस्ट्रिक्ट प्रेस क्लब ऑफ कार्बियांग लोंगासाई हेमलोंग फेरांकिया माइकांगनी बांगसो फेरांकिया माइ अलोंग कार्बियांग लोंग ऑटोनोमस काउंसिल पेन आर्निसिया फरमान सेमिनार 16 शेड्यूल ऑफ द कॉन्स्टिट्यूशन ऑफ इंडिया कपामान पोंजी अलोंग नेतुम जकास एचडीएल एपीएचएलसी 24 प्लस सीसीयू केएसए एपीएचएलसी एएसडीसी पेनके बॉयकॉट लापेन चेतोंग दुन थेक थे आठे बांगसो सेमिनार अलोंग अबारिम चीफ जस्टिस ऑफ इंडिया रंजन गोगोई गुवाहाटी हाई कोर्ट जज सुमिता सोयकिया लापेन कपरे कपरे कफान केहांग के अलंग लिटुम के इंगलोंग असो माटे सिक्स शेड्यूल आरोन चीनी ने लासी बांगसो सेमिनार के बीजेपी अमाय पुसी हक पनलो आठे कोआन ने अनिंगकान कार्बियांगलोंग ऑटोनोमस काउंसिल आर्टा ट्रॉक्सिकेप प्लेंग डेट अफीसी लाहाय सेमिनार थेक पनलोंग लेलांग लापेन बांगसो सेमिनार की एमओएस 2021 कचे टॉक अलोंग क्लॉज 2.3 के खामखे पोन अलोंग कपांगटन अबिदी चटपुसी जकास चेयरमैन खरसिंग तेरन एपीएचएलसी माइफुज आइकाथार अबारी मिनिस्टर होलीराम तेरंग 24 प्लस कन्वेनर लिटसोंग रोंगफार आतुमपेन फेरांकिया मायलोंग निंगजे पोन टू सप्रेस द ऑर्गेनाइजेशन एज अपोज ऑफ एमओएस আমি যে অপোজ করে আসো তার কারণে তো সাপ্রেস করবর কারণে তো আর জাস্ট ফর্মেলি যে দেখাইছে যে নহলে ইনস্টিড অফ সেমিনার অর্গানাইজিং সেমিনার নাও অন 14 নভেম্বর এইটো হয়েছে আগতে এমওএসর আগতে এইটো হব লাগছিল ফর ইম্প্লিমেন্টেশন অফ 244 আর্টিকল ইনস্টিড অফ সিক্স শিডিউল 244 আর্টিকলটোয়ে ইমপ্লিমেন্ট করার ইমিডিয়েট ইমপ্লিমেন্ট করার কারণে এইটো অর্গানাইজ করব লাগছে সেমিনারটা আগতে করব লাগছিল এটা এই কারণে আমি ইউনাইটেড অপিনিয়ন যে আমি এই সেমিনারটা আমি অ্যাটেন্ড করব না 144 সিআরপিসি তেওঁলোকে প্রমুলগেট করেছে প্রমুলগেট করবলে হলে তার কিবা টেনশন একেবারে হাই টেনশন হব লাগে একো হাই টেনশন নাই একো নাই সেইফালে বিজেপি অকলে পিস আর ডেভেলপমেন্ট বলে কয়ে আছে এতিয়ালৈকে শান্তি আছে বলে কয় এই শান্তিত থাকুতে কিয় 144 সিআরপিসি ইয়াত প্রমুলগেট করেছে এইটো একো কথা নাই এইটো আমাৰ মিটিং ৰেলী এইবিলাক বন্ধ কৰিবলৈহে কৰিছে এইটো টু ছাপ্ৰেছ ডেম'ক্ৰেটিক ৰাইটছ আৱাৰ ডেম'ক্ৰেটিক ৰাইটছ টু ছাপ্ৰেছ ইট সেইকাৰণে এই ছাপ্ৰেশ্যন অফ ডেম'ক্ৰেটিক ৰাইটছটো আমি অপ'জ কৰোঁ আৰু 44 শ্বুড বি আগো লিফটেড সেমিনাৰ পাতিবলৈ গৈ আছে এক্সুৱেলি a seminar in its true sense it is seminar no it is a government or ekta program hoy party r ekta program hoy party meeting main uddeshya to hoy to stem the tide of protest against certain sections of the MOS 2021 otike aru jibilak speakers ahibo no doubt they are expert in their field kintu যিটো কনষ্টিটিউশ্যনেল আৰু এডমিনিষ্ট্ৰেটিভ চেঞ্জেছ এতিয়া আনিব এই এম অ' এছৰ চাৰ্টেইন ক্লজ পাৰ্টিকুলাৰলি 2.3 ক্লজৰ দ্বাৰা সেই ক্লজৰ দ্বাৰাটো ৰঞ্জন গগৈ ওৱান বি এফেক্টেড বিজয় হাংসাৰী ওৱান বি এফেক্টেড ননী গোপাল সিনহা ওৱান বি এফেক্টেড ইট উইল বি এফেক্টেড আছ দ্য হিল পিপল গতিকে এইটো চেমিনাৰৰ প্ৰথম আৰু প্ৰধান উদ্দেশ্যটো হ'ল এতিয়া এম অ' এছৰ চাৰ্টেইন যিটো ছেকশ্যন আছে ক্লজ আছে সেই ক্লজৰ বিৰুদ্ধে যিটো প্ৰতিবাদ চলি আছে বিৰোধিতা চলি আছে সেই বিৰোধিতাটো দমাই ৰাখিবলৈ চেষ্টা কৰা হৈছে ইয়াৰ মেইন উদ্দেশ্যটো হ'ল সেইটো আৰু এতিয়া মই এটা কথাই এড কৰিব বিচাৰিছোঁ যদি 2.3 ইমপ্লিমেণ্ট কৰে তেনেহ'লে কাৰ্বিকে আদি কৰি যিমান পাহাৰীয়া জনগোষ্ঠী আছে সেই জনগোষ্ঠীবিলাকৰ যিটো কনষ্টিটিউশ্যনেল ছেফগাৰ্ড দি থকা হৈছে সেই কনষ্টিটিউশ্যনেল ছেফগাৰ্ডটো মহিমূৰ কৰা হ'ব আৰু এটা কথা এড কৰিব বিচাৰিছোঁ ক্লজ 2.3 ইজ নট অনলি এ থ্ৰেট টু দি কাৰ্বিজ এণ্ড আদাৰ হিল ট্ৰাইব প্ৰপাৰৰ কাৰ্বি আংলং ইটছ অলছ' এ থ্ৰেট টু দি ইণ্ডিজিনাছ কমিউনিটি লিভিং ইন কাৰ্বি আংলং ফৰ এক্সাম্পল দি আছামিজ স্পীকিং পপুলেশ্যন কমিউনিটি
গতিকে আমি এই আমি এটা সিদ্ধান্ত আহিছোঁ জয়েন্টলি উই হ্যাভ ডিসাইডেড নট টু এটেন্ড সেমিনার বিকজ প্রথম কথাটো হ'ল এটা কথাটো হ'ল কি আমাক সময় দিয়া নাছিল প্ৰিপেয়াৰেশ্যনৰ কাৰণে কনচাল্ট কৰিবলৈ আমাক সময় দিয়া নাছিল আমাৰ প্ৰায়ৰ যিটো কনচেণ্ট লাগে সেই কনচেণ্টৰ কাৰণে লোৱা নাছিল আৱাৰ কনচেণ্টছ আৰ এটেণ্ডেঞ্চ হেভ বিন টেকেন ফৰ গ্ৰাণ্টেড মাতিলে আহিব সিহঁতে এনেধৰণৰ মতলবত এইটো কৰিছে গতিকে আমি এইটো এটেণ্ড নকৰোঁ আমি ইয়াৰ যিমান সংগঠন আছে সেই সংগঠন একেলগে আমি ডিচিশ্যন লৈছোঁ এইটো সেমিনারটা আমি অ্যাটেন্ড করি ইটস নট এক্স্যাক্টলি অ্যাকচুয়ালি এ সেমিনার ইটস এ গভর্নমেন্ট প্রোগ্রাম ইটস এ পার্টি প্রোগ্রাম ইটস মেইন অবজেক্টিভ ইজ টু স্টেম দ্য টাইড অফ প্রোটেস্ট এগেইনস্ট সার্টেন সেকশন ক্লজ অফ দি এমওএস 2021 থ্যাংক ইউ কবলগিয়া কথা এক্ষেত্রে আমার জয়েন্টলি এইটো জয়েন্ট মেমোরান্ডাম কোয়া হয়েছে তো এ পি এইচ এল সি হ্যাজ আমি অলরেডি সিক্স শিডিউলটো পাওয়ার ওভার পাওয়ার প্যারাগ্রাফ টু সাবপ্যারাগ্রাফ সেভেনত পাওয়ার পুরা আছে তার উপরেও আমি হাইকোর্টের অর্ডারও আনিলো তেওঁলোকে একো করিব পারা নাই নকরিলে আৰু নকৰা নকৰি পেলাই এতিয়া কোনোবা নজনা মানুহ একো সিক্স শিডিউল এক্সপার্ট নহয় সেইবিলাকক আনি পেলাই ইয়াত কথা কব সেইটো আমি এটেণ্ড করাত এমনি সময় নষ্টই হব আমি রেসপেক্ট করো রঞ্জন গগৈ এখেতে ফর্মার চিফ জাস্টিস আমি রেসপেক্ট করো কিন্তু এতিয়াতো তেও চিফ জাস্টিস কই তেও বিজেপি এমপি হে হয় বিজেপি এমপি বুলি কলে তেও তেওলোকর হাই কমান্ড যেটু কয় তেও সেইটোহে কব লাগিব তেও কোয়াবিলাকতো জাস্টিস নহয় আমি জাস্টিস বুলি একসেপ্ট করব নোৱাৰিম কারণ এটা ওয়ান সাইডেড এটা পলিটিক্যাল পার্টি কি কব খুঁজে সেইটোহে তেও কব সেই কারণে আমি তেওঁৰ কথা শুনবলৈ যোৱাতকৈ আমাৰ ইয়াৰ বিজেপি লিডাৰসকলৰ লগত কথা পাতি থকা সেই একেই কথাহে হব আৰু বাকিখিনি যিবিলাক কবলৈ ইয়াত আহিছে এজনো ট্রাইবেল এডভোকেটটো মাতা নাই মানা শরণিয়াক মাতিব পারিলেহেতেন এখেতে সিক্স শিডিউল উপর কেস করে থাকে তেওঁক মাতিব পারিলেহেতেন এখেতক মাতা নাই আর সিক্স শিডিউল এক্সপার্ট সিক্স শিডিউল লৈ পেলাই থেসিস লিখি এল এল এম পাস করাও আছে আমার কার্বিসকলের মাজতো তেওঁলোককো মাতিব পারিলেহেতেন কিন্তু তেওঁলোকক মাতা নাই এতিয়া যি সকলে একো কষ্ট নাপায় বা দুখ নাপায় একো নাপায় একোয়ে নাজানে সিক্স শিডিউলের কথা তেওঁলোকে মাত্ৰ জানে যে বৰাক ভেলি এটা ছেপাৰেট ষ্টেট দিব লাগে সেইটোহে জানে তেওঁলোকে সেইবিলাককহে মাতিব সেইকাৰণে সেইটোত কথা পতাতকৈ এই ছেমিনাৰত 244A ইমপ্লিমেণ্ট কৰা কিয় ইমপ্লিমেণ্ট কৰা নাই এইটো আৰু ইমপ্লিমেণ্ট কৰিবলৈ কি কৰিব লাগে এইটো ওপৰত যদি সেমিনার পাতিলেহেতেন সেইটো বেছি ভাল হলেহেতেন তেতিয়া আমিও এটেন্ড করিম সাপোজ টু বি ভেরি ইম্পর্টেন্ট অন সিক্স শিডিউল লাপেন লা এম ও এস পে নিয়া পুঠা আন মাল নেকি দুই কবে লাহে লাম তা ই কোন নন লাস ও বাংকে লাহে লাম চিঙাই নানি কোন তুমি পে চিঙাই না ল চিঙাই পুসিতা স্টেক হোল্ডার্স মানে পেল কার্বি আংলং আর লং কেদ্দু সবাই হিল ট্রাইব সাতুম পালে বাংকে কেনাং সত লাতুম ফান বাংসি কানিঙ্গিয়ে কেকলেম কে দাম পে নে ডিসকাশন দিবিলা বাঙ্কে আপত্তি নেই কোনো নন তোমরা স্টাডি লো আলাসো ইনভাইটেশন আলো আলাসো ইনভাইটেশন আলো লং সে লা টাইমিংস মখা লাং কোনোতে দা কে ঠেক লং ইন যে লা ইন সেকেন্ড সেশন নট ফার্স্ট সেশন ফার্স্ট সেশন হোদ বাঙ্কে মানে চিফ জাস্টিস তেয়ার বাং ইনভাইট করে পো লাংলি ভার্চুয়ালি সে করে পো লাস্ট অফ হি বাঙ্কে 35 মিনিটস ইনু দিয়ে পো পেলাকো 15 মিনিট মানে ইনু দিয়ে পো লা ফার্স্ট সেশন হুর বাং থুকে লা ইনভাইটি স্টেক হোল্ডার্স কার্বি আংলো আর তোমাকে এথে জানি দিল হবে কেন ইউ নো চান্স আছে সেকেন্ড সেশন হুর বাঙ্কে 15 মিনিটস টাইম পিপো তা লাস্ট অফ হিকে 1 আওয়ার 60 মিনিটস বাঙ্কে ডক্টর মহন্ত লাম নিয়ে পো ডক্টর মহন্ত বাংলাম নিয়ে পো লাসো ফি বাঙ্কে আকো মানে নিয়ে পো লাসো ফি সি 14 আলাং ইপুন নিলি পুন ইপুন লাদাখ
বাংকের 14 নাম আছে ইয়াত। এই 14 এজনের বাহিরে কিন্তু বাকি গোটে কেন কার্বি আংলং, এই কার্বি আংলংর মানুষবিলাক সময় দিছে মাত্র 9 মিনিট, কই 9 মিনিট কম হব, কিন্তু ডক্টর মহন্তই 60 মিনিট কথা কব, বাকি বেশি কোনোবাই 35 কোনোবা 15 কোনোবা 20 কোনোবা 25 কব। কার্বি আংলংত আহি শিখিল এরিয়াত আহি শিখিলর ভিতর থকা মানুষবিলাক কথা কব নিদিব, তেওঁলোকে শিখিলর বাহিরের মানুষ, তেওঁ কোনো এক্সপার্টও নহয়, ননীগোপাল মহন্ত কোনো শিখিলর এক্সপার্ট নহয়, অতনুর এক্সপার্ট নহয়, তেওঁ 1 ঘণ্টা কথা কব, তাৰমানে কি আমি গৈ তারপর ডিবেট করব নি, ডিসকাশ করব নি, মানে দিলে তুমি ভালো বাংকে মিটিং দোকা সেমিনার দোকা যাত পেক লাগ মেসেন দৌড়ি লাহে একলকে লাহে অর্গেনাইজেশন দূর লাসি ইন্টু পুরো দিস ইজ এ প্লয় এমওএসর কিছু ক্লজর বিরুদ্ধে আমি বিরোধিতা করার কারণে এইটার বিরুদ্ধে কারণে এই গোটেই বছর ঠান্ডা করবর কারণে হে এই মানে that too without giving much time for preparation was given about the seminar without any agenda or detailed program, therefore we have decided not to attend this seminar of 14 November 2021. Okay, sign ke holiram tirang nilimethang malo jayakata president of PCLC, Khorsing Tarang chairman Jakas, Sonasing Tarang vice president SDC, Rabindra Rongpi vice president CCU, যে আমার বহুতক এরেস্ট করেছে, এটার করে আছে, এই হওয়া সত্ত্বেও কিন্তু কার্বি আংলং বিভিন্ন ঠাইত আমার এই গোটেখিনির বিরুদ্ধে আমার আন্দোলন চলি আছে, সেকশন 144 দিছে, ইয়ার কারণও এইটাই যাতে আমার মানুষবিলাকে মানে গুট দেখায় অপোজিশন অপোজ করব নয় এইবিল লাসি লাস্ট সেমিনার বাংকে একচুয়ালিকে বাংকে নাকে চুপায় নাকে বাই ইয়ে পাঠিয়ে কথা আছে নিলতুম গাড্ডো কবে চেলাং পানছে মাথা ল যে লাস্ট সেমিনার বাংকে লাস্ট সেমিনার আমাকে দুটা নেই সেমিনার পেতো না আসল সেমিনার পেতো সেমিনার বুঝে কোনোতে পেতো কমে নি গাড্ডো কবে চিওয়াই সার পানছে কেন কোন সেলা নন তারিখ ফেব্রুয়ারি দুই সেমিনার আমাকে নিলতুম হিন বলেন দুই দিলে আছে গাড্ডো কবে সেপারায় লাম দিল না যেটো এমওএস আমি অপোজ করে আছো, অপোজ করা একো ফাং ফুং কথা নহয়, ফ্রম বিগিনিং এই প্রিএম্বলৰ পৰা আৰম্ভ কৰি গোটেইখিনি তাত এটা হিডেন এজেন্ডা আছে, আৰু 2.3 কথাটো সবে জানে, 2 আমি অপোজ কৰিছোঁ, 2.9 এইটো 2.9 হলে এনেকা কথা আণ্ডাৰ ক্লজ 2.9 দি এম অ' এছ অফ 2021 দ্য কে এ এ চি ইজ বিং ড্ৰেগ ফৰ বাৰিং আণ্ডাৰ দ্য গভৰ্ণমেণ্ট অফ আছাম লাইক ড্ৰেগিং এ গোট ফৰ স্লটাৰ, দিছ ইজ শ্বেমফুল এণ্ড ট্ৰেজিক, দ্য ট্ৰাইবচ পিপল অপ'জ দিছ ডেষ্ট্ৰাকশ্যন অফ দ্য ছিক্স শ্বিডিউল ফৰ ক্ৰিয়েটিং বংগভূমি, এইটো বংগভূমিহে হ'ব, আৰু আমাক ক'ব আৰু ক'বলৈ আৰম্ভ কৰিছিল আমাক এই কাছাৰৰ বৰাক ভেলি মিনি ছেক্ৰেটেৰিয়েটৰ তাতে জইন কৰিবলৈ কৰিব লাগে বুলিও কোৱা আৰম্ভ হৈছিল, সেইকাৰণে এইটো বংগভূমি ক্ৰিয়েট কৰা এটা পদ্ধতি, সেইকাৰণে এইটো ছাগলী যে টানি লৈ গৈ থাকি পেলাই যে মাৰি পেলায় সেইটোৰ নিচিনা আমাৰ অটনমাস কাউন্সিলকটো আসাম গভৰ্ণমেণ্ট আণ্ডাৰত পুতিবলৈ লৈ গৈ আছে, একদম ছাগলীয়ে লৈ গৈ পেলাই তাত কাটি পেলাই মাৰি থোৱাৰ নিচিনাহে হ'ব, সেইকাৰণে আমি এইটো হোল হাৰ্টেডলি আমি অপ'জ কৰোঁ, আৰু এইটো ছেমিনাৰ আমি মোক ইমানলৈকে মাতিছে চি এম অ' টেলিফোনতো কৈছে, আৰু 5টা নে 6টা ইনভিটেশ্যন কাৰ্ড আমি পালোঁ, মই অকল মই মোৰ আৰু এ পি এছ এল চি কাৰণে, আমি ভাবোঁ এইটো এ পি এছ চিহে ডাইৰেক্টেড নেকি টাৰ্গেটেড নেকি আচলতে, সেইকাৰণে কি দৰকাৰ আছে এইটো কৰিবলৈ, যদি এইটো আকৌ ৰিপিট কৰিছোঁ যে যদি 244A ইমপ্লিমেণ্ট কৰিবলৈ তাত যদি কৰিলোঁহেঁতেন বা
पैराग्राफ टू सब पैराग्राफ सेवेन क्यों यू ल बनबा ना ये कथा जो पातीलोहेन पातीबले ललोहेन तैयार आम एटेंड करलोहेन সেইকাৰণে এইটো ইউজলেছ বুলি আমি ভাবোঁ। সময় নষ্ট, টকা খৰচ কৰা, 70 ইয়াৰ্ছ পাছত এতিয়াহে ছিক্স শিডিউলৰ ছেমিনাৰ পাতিব, 70 ইয়াৰ্ছ গ'ল, সেইটো কি কথা নহয় জানো? আগৰ পৰা কৰিব লাগিছিল, সেইকাৰণে আমি এইটো এটেণ্ড নকৰোঁ বুলি আমি সিদ্ধান্ত লৈছোঁ। এইটো অবজেক্টিভ, এই অবজেক্টিভটো আমি চাব লাগিব তেওঁলোকে কি অবজেক্টিভ লৈ পেলাই এই ছেমিনাৰ তেওঁলোকে আহ্বান কৰিছে। উদ্দেশ্যটো কি, তেওঁলোকে কি এচিভ কৰিব বিচাৰে? তেওঁ আমি এতিয়া দেখিছোঁ ইয়াত মানে কোনো লক্ষ্য উদ্দেশ্যটো আমি দেখিছোঁ যে যিহেতু এতিয়া কাৰ্বি আংলং ৰাইজে যে এতিয়া আন্দোলনমুখী হৈছে, ইয়াৰ প্ৰতিবাদ জনাইছে, গতিকে এইটোক তেওঁলোকে এই আন্দোলনটো কেনেকৈ দমাব পাৰে, কেনেকৈ মহিমূৰ কৰিব পাৰে, এইটোৰ কাৰণে তেওঁলোকে এই যিটো ছেমিনাৰ তেওঁলোকে যে ক'ব যে এই এম অ' এছত যিবিলাক থকা বস্তুবিলাক আছে আৰু যিটো অট'নমি এতিয়া থ্ৰু দ্য এম অ' এছ যিটো কনফাৰ্ম কৰিছে দিছে তাত বহু ধৰণে দিছে, এইটো গাবৰ কাৰণে কিছুমান মানুহক ইয়াত লৈ আনিছে। ফৰ এক্সাম্পল এইটো মহন্ত ননীগোপাল মহন্ত, তেওঁ ছিক্সিডুল এক্সপাৰ্ট নহয়, তেওঁৰে ইউনিভাৰ্চিটিৰ এজন প্ৰফেচাৰ, হেড অফ দ্য ডিপাৰ্টমেণ্ট পলিটিকেল ছায়েন্স গুৱাহাটী ইউনিভাৰ্চিটি, আমি জানো তেখেতক, গতিকে এইবিলাক কৰিবৰ কাৰণে গতিকে তেওঁলোকে এইটো যে আই ৱাজ বুলি কয় তেওঁলোকে এই মুখখন অলপ মুচিবৰ কাৰণে এই ছেমিনাৰটো যে কোনো ভুল কৰা নাই, কাৰণ এতিয়া ঢাকিবই লাগিব যিটো ইয়াত এম অ' এছৰ যিবিলাক নেকি দফা আছে এইবিলাকতো ডাঙৰ ডাঙৰ ভুল এটা ধাৰাত সোমাই দিছে। কথাটো হৈছে আপোনালোকে শুনক, এইটো এটা হিষ্ট্ৰিকেল এটা ব্লাণ্ডাৰ, গতিকে এই ব্লাণ্ডাৰটো আজি ঢাকিবৰ কাৰণে এইটো ক'বলৈ গ'লে কলংকিত অধ্যায় বুলি ক'ব লাগিব। এইটো ব্লেক চেপ্টাৰ তেওঁলোকে যিটো ৰুচিলে, বিশেষকৈ 2.3 তাত কি কোৱা আছে নিশ্চয় আপোনালোকে গোটেইবিলাক গম পাইছে। এইবিলাক ঢাকিবৰ কাৰণে এই ছেমিনাৰটো অৰ্গেনাইজ কৰে, তাৰ বাবে মই ভাবিছোঁ কোনো লক্ষ্য উদ্দেশ্য নাই, কোনো এচিভমেণ্ট কৰিবৰ কাৰণে তেওঁলোকে এইটো কৰা নাই। আমাৰ পৰা এইটো আমি বয়কট কৰিছোঁ, আমি সেইখিনি অনুষ্ঠান আমি কেতিয়া গ্ৰহণ কৰিব নোৱাৰিম। চব এইখিনি তাত যিটো ছেমিনাৰ যোনটো স্পীকাৰ হিচাপে আহিছে, গেষ্ট হিচাপে আহিছে, তাৰ ডেপুটি শইকীয়া কোন হয়, তেখেত এজন ষ্টেট গভৰ্ণমেণ্টৰ এজন এডভকেট হয় ৰঞ্জন গগৈ ডাঙৰীয়া, তেখেত হয় সন্মানকৰ্মী, তেখেত সুপ্ৰিম কোৰ্ট চিফ জাষ্টিছ হয়, কিন্তু এতিয়া তেখেত বিজেপি গভৰ্ণমেণ্টৰ এজন বা বিজেপি পাৰ্টিৰ এজন কৰ্মচাৰী হয়। সেইকাৰণে এইখিনিত যিটো ছিক্সিডুলৰ প্ৰতি বা জনগোষ্ঠীৰ প্ৰতি যিটো আইন আছে সেইখিনিৰ প্ৰতি ইয়াত ছেমিনাৰ পাতা তেখেতসকলক মাতা সেইটো আমি কেতিয়া গ্ৰহণ কৰিব নোৱাৰিম আৰু আমাৰ ফালৰ পৰা আমি বয়কট কৰিছোঁ। আৰু দ্বিতীয় কথাটো আমি ক'ব বিচাৰিছোঁ যে এইখিনি ক্ষেত্ৰত যিমানখিনি জনগোষ্ঠীৰ প্ৰতি আমি কাৰ্বি আংলং হওক বা ডিমা হাছাও বা নৰ্থ ইষ্টত যিমানখিনি তাত ছয় জনগোষ্ঠী যিমানখিনি আছে বা কাৰ্বি আংলং নহওক কিয় তাত জনগোষ্ঠীৰ প্ৰতি যিটো আইন আছে তাত কনষ্টিটিউশ্যন আমাৰ প্ৰতি থাকক নাথাকক তাত কনষ্টিটিউশ্যন থাকক নাথাকক আমাৰ প্ৰতি বা জনগোষ্ঠীৰ প্ৰতি যদি তাত কিবা বেয়া থাকে ইজ এ এনি ক্লজ ইজ দেয়াৰ এনি প্ৰভিজন ছাপ্ৰেছ টু ইণ্ডিজিনিয়াছ পিপল যদি ট্ৰাইবেলৰ প্ৰতি যদি কিবা তাত বেয়া থাকে সেইটো কনষ্টিটিউশ্যন থাকক নাথাকক তেনেকুৱা আমি আন্দোলন কৰি আমি আগুৱাই গৈ থাকিম, কিন্তু কোনে আমাক ৰখাব নোৱাৰিব যিমানখিনি ছেমিনাৰ পাতক আৰু এইখিনি যিটো নিৰ্দিষ্টভাৱে এই ছেমিনাৰখিনি সেইটো আমাৰ ফালৰ পৰা আমি বয়কট কৰিছোঁ, সেইটোত আমি কোনেও আমাৰ ফালৰ পৰা তাত কোনেও তাত উপস্থিত নহ'ব কিন্তু আমি সেইটো গ্ৰহণ কৰিব নোৱাৰিম। প্ৰথম ছেমিনাৰ উদ্দেশ্যটো কি আমি ক'লোঁ যে আমাৰ ইয়াত যিটো মানে আচলতে এম অ' এছৰ যিবিলাক মানে জঘন্য কিছুমান ক্লজ আছে সেইটো হিচাপত আৰু সেইটো প্ৰতিবাদ কৰি গৈ আছোঁ। এই প্ৰতিবাদৰ সময়ত প্ৰথমতে কৰিছে কি আমাৰ কেইজনক এৰেষ্ট কৰিলে, এতিয়াও কিছুমান ৱাৰেণ্টাইন এইবিলাক চলি আছে, 144 দিছে, তথাপিও কিন্তু আমাৰ প্ৰটেষ্ট চলি গৈ আছে। এখেতসকলে শাসক গোষ্ঠীয়ে ভাবিছে যে এওঁলোকক এনেকৈ ঠাণ্ডা কৰিব পৰা নাযাব, এওঁলোকক এনেকুৱা এটা হেৰিত সোমোৱাই দিব লাগিব যে একদম চিফ জাষ্টিছ আজি এইবিলাক আনি পেলাই এওঁলোকক মানে সোমোৱাই দিব লাগিব, মিটিঙত আনি পেলাই এওঁলোকক এইটো কৰাই পেলাই ক'ব লাগিব যে এই এইবিলাকো মান্তি হৈ গ'ল। আমাৰ গোটেইকেইটাৰ তাত নাম আছে, কালি পঢ়ি কৈ দিব মিডিয়াত কৈ দিব যে এওঁলোকো এতিয়া ৰাজ্য হৈ গ'ল, মানে ৰাইজক এটা ভুৱা এটা হেৰি দিব মানে। আৰু এটা এতিয়া মানে কি এওঁলোকো জানে
ফৰ্মাৰ চিফ জাষ্টিছ ৰঞ্জন গগৈৰ পৰা আৰম্ভ কৰি ডক্টৰ গণেশ গোপাল মহন্তৰ পৰা আৰম্ভ কৰি বিজয় হাঞ্চৰে গোটেই কেইজনে জানে এই এজেণ্ডাটো কি আছে। চ' দে হেভ কাম টু ইমপ্লিমেণ্ট দিছ এজেণ্ডা ফৰ ষ্টেমিং দ্য টাইড অফ প্ৰটেষ্ট, তাৰমানে এটা পলিটিকেল এজেণ্ডা, এইটো একদম একাডেমিক নহয়। সঁচা আছে একাডেমিক হোৱাহেঁতেন কনষ্টিটিউশ্যনেল এক্সপাৰ্ট আনিলে হয়। বিজয় হাঞ্চৰে ইজ নট এ কনষ্টিটিউশ্যনেল এক্সপাৰ্ট, ৰঞ্জন গগৈ ইজ নট এক্সপাৰ্ট অন ছিক্স শ্বিডিউল, সেইটো হোৱাহেঁতেন তেওঁলোকে আনিব লাগিছিল কি তেতিয়া ছিটিং জাজ অফ সুপ্ৰিম কোৰ্ট আনিব লাগিছিলে। অন ছিক্স শ্বিডিউল লাভাংশ কাৰ্বি আংলং উত্তৰ মাছ কাউঞ্চিল কাপিন চং মেন কাপা দৈজি বহা লাভাংকে নীলি তুম জুং জুং মেৰিকে লাগে ছিক্স শ্বিডিউল সেমিনাৰ কালি লাভাংকে নীলি তুমি বিজেপি পাৰ্টি তোমাৰ মিটিং বুজিলিম কে হকাং তুং লাপেন লাভাংশ সেমিনাৰ মানে নীলি তুমি বয়কট ল জইন লাদাক একদম কাৰ্বি পেণ্ডাক পাৰ্টি চং চিবি পেপিন মেলে তুমি চিংৰুম পেপেন নালে তুমি পেনাং তোমাক নীলি তুম লাভাংশ সেমিনাৰ মানে নীলি তুমি হিনবেঙে বয়কট ল লাপেন জাছে মেপেত লাভাংশ সেমিনাৰ লং কে বাঙ্গি কে আলা লাদাক দপ একদম চিফ জাষ্টিছ ফাৰ্মাৰ চিফ জাষ্টিছ দপ লাদাক ৰঞ্জন গগৈ তুম দপ লাদাক লাপেন দেৱজিৎ শইকীয়া তুম দেৱজিৎ শইকীয়া কে আলাং লিনুত ষ্টেট গভৰ্ণমেণ্ট এডভকেট লাপেন দুদম ৰঞ্জন গগৈ আলাং লিনন বাং আলাং লি কে দামটাং নিংকান আপকে দামটাং আলাং লি ফৰ্মাৰ চিফ জাষ্টিছ অফ মানে ইণ্ডিয়া লং চিটা আমি নন বাংকে আলাং লি বিজেপিয়ে লং চে আলাং লি ইনুত এম পি ডাঙলো লাচি জাত চেমেট পেট বাংকে নন বাংকে আলাং লি তুম সেমিনাৰ ৰাঙি বিল অহা লাচো সেমিনাৰ ৰাঙি বিল অংকে নিমচে টং নেকে লাপেন জাত চেমেট পেট লাবাংচো সেমিনাৰ লংকে কমান এ তুম দাগ নীলি তুমা নাং হাং বাদু মানে হাং চাদাক লাম কাৰ্যু মাছে কি দুনাং চট লাদাহা বাং নাঙে থান ফাঁচি কে বাং চট পুলো তাংতে জাত চেমেট পেট নীলি তুম কপিমা কিছুং নীলি তুম কপিমা দা কাৰ্বি আংলং অৰা তুম কপিমা কিছুং দাকে মেথাং মুদি পেনান পাৰ কানু কাপৰে বাদু দা চিনি নে দাক দিল্লী পেনে বাং গুৱাহাটী মেলা বাং বাদু দা দাক চিনি নে লাপেন জাত চেমেট পেট টিম কাৰ্বি আংলং তোমাৰ নীলি জাসেমেট কি পুগাং মাঙ্গে সেমিনার বিজি পুলতাং তে পিপসি পিনিয়ার নি নন এমওএস লাবাং জাসেমেট পেট লাসো এমওএস নাং চে সাইন্ডার পিপসি লাবাং সো সেমিনার বি রংলো নিংকান ফ্লিকেপ টক্সিকেপ প্লেঙ্গার পেডাল সেমিনার বিজি নে বিমেলতা নন পরপল কি বিনা পকে সি জাসেমেট পেট টিম কার বিয়াংলং অতু মাঙ্গে লাবাং সো নন কে দাম তাং ক্লোজ ক্লোজ মুখা পেনাঙান তুমা প্ৰটেষ্ট হ'ল তুমি দলে দেমা লাভাংশ এম অ' এছ 2021 হালাবাংশ আই এম অ' এছ আফান কে বেৰ ইজি লাপেন ৰাত আফান কাপা মাং হুই জি আ বি ডি চি জাত চেমেট পেট লাভাংশ সেমিনাৰ মাতে বিজেপি আ পাৰ্টি মিটিং বুজিলো তুমি কেহক যি লাভাংকে কি মচল আছিল লাভাংশ সেমিনাৰ মানকে নীলি তুমি হিনকে বয়কট ল নীলি তুমি ক্ৰয় ঠেক ঠে লাপেন বাদ্দু দা কাৰ্বি আংলং ৰাত কাৰ্ড কবি দন মান্দালো দুন্দিয়াত এডভান্স নীলি তুমি চুনি ৰ চেতু দুন্দিয়াত বোলে তাংদে বাদ্দুলে চেতু দুন্দা লাগে কমানে খেই কাচিং ঘন পেলে কাচিতু দুন গালি লাভাংকে বাং বিজেপি পাৰ্টি ফানা যা কঙাত কাপাত থে দুনিয়া মাছি লাসো চাটাই লং কি দুঞ্চত লাসি জাসে মেপেট নীলি তুমি মে রুই ঝুলে চট লাসো আ সেমিনার কি বিবন কে লাকে নীলি তুমি কে বয়কট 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 বিশেষ কারণত আমি এটো এটেন্ড নকৰো। এটেন্ড নকৰাৰ কাৰণটো হল এনেকুৱা, যিবিলাক স্পিকাৰ মাতিছে গেষ্ট স্পিকাৰসকলক বহুত সময় দিয়া হৈছে, কিন্তু বাকী যি লোকেল যিবিলাক স্পিকাৰ ছেকেণ্ড ছেশ্যনৰ যিবিলাক স্পিকাৰ সেই স্পিকাৰবিলাকক মাত্ৰ 8 মিনিটকৈ সময় দিয়া হৈছে, এভাৰেজ 8 মিনিটকৈ সময় দিয়া হৈছে। গতিকে এইটো এটা ছেমিনাৰ নহয়, এইটো এটা গভৰ্ণমেণ্ট প্ৰগ্ৰেম, এইটো এটা পাৰ্টি প্ৰগ্ৰেম। আৰু ইয়াৰ প্ৰথম আৰু প্ৰধান উদ্দেশ্যটো হ'ল এম অ' এছ 2021ৰ যিটো চাৰ্টিং ক্লজ এগেইনষ্টে যিটো প্ৰতিবাদ চলি আছে, সেই প্ৰতিবাদটো দমাই ৰাখিবলৈ এটা পলিটিকেল প্লয় হয়। এইটো সেইটোৰ কাৰণে আমি জইণ্টলি এই ছেমিনাৰটো এটেণ্ড নকৰিবলৈ আমি ঠিক কৰিছোঁ, ডিচিশ্যন লৈছোঁ আৰু আমি এটেণ্ড নকৰিম। ইয়াতে 14 যিবিলাক স্পীকাৰ মতা হৈছে ছেকেণ্ড ছেশ্যনৰ কাৰণে, এই ছেকেণ্ড ছেশ্যনৰ 14 ভিতৰত এজন আছে এইটো সুপ্ৰিম কোৰ্টৰ পৰা আহিছে, বাকীটো চব ইয়াৰ লোকেল হয়, কাৰ্বি আংলঙৰ হয়। আৰু আমাক সময় দিয়া হৈছে 8 মিনিটকৈ। আৰু দ্বিতীয় কথাটো হ'ল, আমাক এইটো ইনফৰ্মেশ্যন আমাৰ প্ৰথমতে জনোৱা নাছিল, এই ছেমিনাৰৰ বিষয়ে ইয়াৰ টপিকৰ বিষয়ে আমাক জনোৱা নাছিল, আগতীয়াকৈ জনোৱা নাছিল। গতিকে আমি আমাৰ প্ৰিপেয়াৰেশ্যনৰ কোনো সময় দিয়া যথেষ্ট সময় দিয়া নাছিল, গতিকে আমি খালি তাত দৰ্শক হৈ বহি থাকিবলৈতো আমি নাযাওঁ। গতিকে এই ছেমিনাৰ আমি এটেণ্ড নকৰোঁ, যিহেতু এই ছেমিনাৰৰ প্ৰথম আৰু প্ৰধান উদ্দেশ্যটো হ'ল এতিয়া চলি থকা যিটো প্ৰতিবাদ, সেই প্ৰতিবাদটো মহিমূৰ কৰিব লাগে, দমাই ৰাখিব লাগে ইয়াৰে। গতিকে আমি এইটো এটেণ্ড কৰিব নোৱাৰিম আৰু এটেণ্ড নকৰোঁ।